হ্যালো এভরিওয়ান, ওয়েলকাম টু এস পি এম আইএস একাডেমি। আর আজ এটি নতুন বিষয় লৈ পেলাই আহিছো। বিষয়টো হৈছে প্রজেক্ট কুহির উপর, আর ইয়ার সংক্ষেপে এটি পরীক্ষা কেন্দ্রিক বিশ্লেষণ আমি করবলৈ আগবাঢ়িছো। গতিকে সে আরম্ভ করার আগত আপনার কব বিচাৰো, যদি আপনাদের আমার সোশ্যাল মিডিয়াত কানেক্ট হব বিচাৰে, আমার ফেসবুক, ইনস্টাগ্রাম আর ইউটিউবত আপনাদের আমার কানেক্ট হব পাৰে। আমার আইডি হৈছে এস পি এম আইএস একাডেমি, আপনাদের টাইপ করলে আপনাদের আমার কানেক্ট হব পাৰিব। গতিকে আহক পলম নকৰি আরম্ভ করো প্রজেক্ট কুহির উপর। গতিকে প্রজেক্ট কুহি অর্থাৎ কুহি শব্দটির অর্থ যদি অসমীয়াত কবলৈ যাও, সেইটোর অর্থ হৈছে নতুনকৈ গছৰ যিটো পাত ওলায় কুহি পাত বুলি কোৱা হয়, অৰ্থাৎ ইংলিছত দ্য বাড বুলি কয়। আৰু নতুনকৈ যেতিয়া কিবা এটাৰ সৃষ্টি হয় সেইটো কুহি বুলি কয়। আৰু কুহিৰ শব্দটো লৈ পেলাই সমগ্ৰ প্ৰজেক্টটো আৰম্ভ কৰিছে আণ্ডাৰ দ্য মিছন অফ চোলফুল শিৱসাগৰ। গতিকে এই যিটো চোলফুল শিৱসাগৰ মিছন আছিলে, যোনটো মিছনক শিৱসাগৰ ডেপুটি কমিশনাৰ ডক্টৰ এম এছ লক্ষ্মীপ্ৰিয়া বাইদেৱে আৰম্ভ কৰিছিলে, আৰু তেখেতৰ ইনিচিয়েটিভতে এই যিটো মিছন এইটো সম্পূৰ্ণৰূপত চলি আছে শিৱসাগৰ জিলাত। গতিকে সেই বিষয়ে আচলতে আমি অলপ কথা পাতিব বিচাৰিছোঁ, আচলতে প্ৰজেক্ট কুহি কি হয় আৰু চোলফুল শিৱসাগৰ বিষয়েও দুই এষাৰ কথা আমি পাতিম। গতিকে এতিয়া চাব লাগিব যে এই প্ৰজেক্টটোৰ আণ্ডাৰত কি কৰা গৈছিলে। এই প্ৰজেক্টটোৰ আণ্ডাৰত দুটাকৈ ছেপলিং ডিষ্ট্ৰিবিউট কৰা গৈছিলে টু ছিক্স মাদাৰ্ছ অফ নিউ বৰ্ণ গাৰ্ল চাইল্ড অন 1 জানুৱাৰী 2020, অৰ্থাৎ 1 জানুৱাৰীৰ দিনা ছগৰাকীকৈ মাতৃক, অর্থাৎ গার্ল চাইল্ডৰ যি ছগৰাকী মাতৃ আছিল তেওঁলোকক দুটাকৈ পুলি দিয়া গৈছিলে। আৰু পুলি দুটা কাৰণত দিয়া গৈছিলে, আৰু পুলিসমূহ দুই ধৰণৰ আছিলে। প্ৰথম কথা, পুলিসমূহ এক প্ৰকাৰ আছিলে ফ্ৰুট ট্ৰি, অৰ্থাৎ ফল মূলৰ গছ দিয়া গৈছিলে, যাক ছিগনিফাই কৰা গৈছিলে যে নিউট্ৰিশ্যনৰ ক্ষেত্ৰত, যে শিশুটোৰ স্বাস্থ্যৰ পুষ্টিৰ ক্ষেত্ৰত, নিউট্ৰিশ্যনৰ ক্ষেত্ৰত যাতে ধ্যান দিয়া যায়। আৰু দ্বিতীয়টো আছিলে টিম্বাৰ ছেপলিং, ডেট মিনছ বেলেগ অন্যান্য যিবোৰ গছ আছে সেই গছবোৰ দিয়া গৈছিলে। সেইবোৰ এইকাৰণে দিয়া গৈছিলে যে ইনভেষ্টমেণ্ট ফৰ ফিউচাৰ, যে ভৱিষ্যতে যি ইনভেষ্টমেণ্ট আছে, ইনভেষ্টমেণ্টৰ কথা বুজাই পেলাই আচলতে সেই ছেপলিংটো দিয়া গৈছিলে। গতিকে এইখনতে চাব লাগিব এটা কথা, যে চোলফুল শিৱসাগৰ, চোলফুল শিৱসাগৰ যিটো মিছন, সেই মিছনটো ষ্টাৰ্ট কৰিছিলে, মই অলৰেডি কৈছোঁ, শিৱসাগৰ ডেপুটি কমিশনাৰ লক্ষ্মীপ্ৰিয়া বাইদেৱে ষ্টাৰ্ট কৰিছিলে, তেখেতৰ ইনিচিয়েটিভত ষ্টাৰ্ট হৈছিলে আৰু এতিয়াও চলি আছে। যিহেতু শিৱসাগৰ অসমৰ ভিতৰতে এখন ঐতিহাসিক ক্ষেত্ৰত খুবেই সকলোৰে মাজত পৰিচিত, আৰু টুৰিজিম ছেক্টৰৰ ক্ষেত্ৰতো সকলোৱে আচলতে জানে, টুৰিজিম ছেক্টৰৰ ক্ষেত্ৰতো আগুৱাই নিবৰ কাৰণে, টু বুষ্ট দ্য টুৰিজিম ছেক্টৰ অফ শিৱসাগৰ ডিষ্ট্ৰিক্ট, তেওঁ এই ইনিচিয়েটিভটো লৈছিলে আৰু এই ইনিচিয়েটিভটোৰ আণ্ডাৰত টুৰিজিমক বেছিকৈ প্ৰাধান্য দিয়া গৈছিলে। দ্বিতীয়টো কথা আছিলে যে শিৱসাগৰক এই যোনটো মিছন, এই মিছনটোৱে চৌল অফ আছাম বুলি কোৱা গৈছে, অৰ্থাৎ অসমৰ আত্মা বুলি শিৱসাগৰক অভিহিত কৰা হৈছে। আৰু তৃতীয়টো কাৰণ হৈছিলে যে যিবোৰ ছ'চিয়েল ৱেলফেয়াৰ, অৰ্থাৎ সমাজ কল্যাণ কেন্দ্ৰিক যিবোৰ কাম কাজ চলিব, সেই কাম কাজসমূহ ইয়াৰ অন্তৰালত অনা গৈছিলে। যেনেকৈ আজি কুহিৰ কথা পাতিছোঁ, সেইটো কাইণ্ড অফ ছ'চিয়েল ৱেলফেয়াৰ হয়, আৰু সেই বিষয়ে সমগ্ৰ এই দুইটি দিশৰ, অৰ্থাৎ টুৰিজিম হওক, ছ'চিয়েল ৱেলফেয়াৰ হওক, এই সমগ্ৰ দিশত শিৱসাগৰ জিলাৰ ডেপুটি কমিশনাৰগৰাকীয়ে চোলফুল শিৱসাগৰ মিছনৰ আণ্ডাৰত বিভিন্ন ধৰণৰ প্ৰজেক্ট তেওঁ লঞ্চ কৰিছে, বিভিন্ন ধৰণে শিৱসাগৰ জিলাখনৰ উন্নয়নৰ কাৰণে কাম কৰি আছে। গতিকে আজিলৈ ইমানখিনি আছিলে, কিন্তু তাৰ আগতে এটা কথা ক'ব লাগিব, যদি আপোনালোকে এ পি এছ চি বা ইউ পি এছ চিৰ কাৰণে প্ৰিপেয়াৰ কৰিম বুলি ভাবিছে, তেনেহ'লে আপোনালোকে আমাৰ এছ পি এম এছ একাডেমিলৈ আহিব পাৰে, আমাৰ লগত কথা পাতিব পাৰে। আমাৰ এড্ৰেছটো কৈ দিছোঁ, প্ৰাচ্যভাৰতী কলেজ বিল্ডিং, নয়নপুৰ ৰোড, গণেশগুৰি, গুৱাহাটী। আমাৰ কণ্টেক্ট নম্বৰ হ'ল 6901259799, ইমেইল আইডি হৈছে এছ পি এম এছ একাডেমি @gmail.com। গতিকে শেষত কৈ বিচাৰিছোঁ, থেংক ইউ, থেংকছ ফৰ ৱাচিং।